মহেন্দ্ৰ সিং ধোনীয়ে নহয় আজিৰ দিনটোত আন এগৰাকী তাৰকা ক্ৰিকেটাৰে ইতিমধ্যে বিদায় জনাইছে ক্ৰিকেটক মহেন্দ্ৰ সিং ধোনীৰ পিছতে অৱসৰ কথা ঘোষণা কৰিছে সুৰেশ ৰাইনায়ো আন্তৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা সন্যাস লৈছে সুৰেশ ৰাইনাই ইতিমধ্যে ছ'চিয়েল মিডিয়াত নিজৰ অৱসৰ কথা তেওঁ ঘোষণা কৰিছে আৰু যদিহে তেওঁৰ কেৰিয়াৰ কথা কোৱা যায় দীৰ্ঘদিনে ভাৰতীয় দলৰ সৈতে তেওঁ জড়িত হৈ আছিল 2005 চনত কেইবাখনো তেওঁ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ মেচ খেলিছিল 2006 চনত T20 ৱৰ্ল্ড কাপতো তেওঁ অংশগ্ৰহণ কৰিছিল 2010 চনত তেওঁ টেষ্ট অভিষেক ঘটাইছিল কেৰিয়াৰত ৰাইনাই 18খন টেষ্ট মেচ আৰু 226খন এদিনীয়া মেচ খেলিছিল 78খন T20 মেচত অৱতীৰ্ণ হৈছিল সুৰেশ ৰাইনাই আৰু সুৰেশ ৰাইনাৰ এই অৱসৰ কথা ঘোষণা হোৱাৰ পিছত স্বাভাৱিকতে এতিয়া ছ'চিয়েল মিডিয়াতো হৈছে লাগিছে প্ৰথমে মহেন্দ্ৰ সিং ধোনী আৰু তাৰপিছত মহেন্দ্ৰ সিং ধোনীৰ সেই পথকে অনুসৰণ কৰি তেওঁৰ মহেন্দ্ৰ সিং ধোনীৰ সতীৰ্থ সুৰেশ ৰাইনাই ইতিমধ্যে ক্ৰিকেটক বিদায় জনাইছে